নমস্কাৰ বন্ধু বান্ধৱীসকল Tora চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলোৱে ভালে আছে আজি মই লৈ আহিছো ৰঙালাওৰ বৰা বনা ৰেচিপি তেনেহলে দেৰি নকৰি বলকচোন আমি ভিডিওটো আৰম্ভ কৰো ৰঙালাওৰ বৰাখিনি বনাবৰ কাৰণে আমাক লাগিব ৰঙালাওখিনিৰ পৰা বাকলিখিনি এৰুৱা মই ভালদৰে ধুই লৈছো আৰু এনেকৈ দীঘল দীঘল সাইজত কাটি লৈছো আপোনালোকে নিজৰ সাইজত কাটি লব পাৰে এয়া চাওক ধৰিব পাৰিছে চাগে একেবাৰে পাতল হৈছে আৰু ইয়াত মই অলপমান নিমখ দি ভালকে সানি লম যাতে ৰঙালাওখিনি অকণমান কোমল হৈ যায় এসা ভালদৰে লগাই লব আৰু 10 মিনিট সময়ৰ কাৰণে এনেকৈ থৈ দিব তেতিয়া ৰঙালাওখিনি কোমল হৈ যাব আৰু সিজিবলৈ বেছি সময় নালাগিব 10 মিনিট সময়ৰ পিছত চাওক এনেকুৱা কোমল হৈ পৰিছে এয়া চাওক কৰিব পাৰিছে চাগে আৰু এতিয়া আমি বৰাখিনি বনাবৰ কাৰণে এটা বেটাৰ বনাই লম ইয়াত মই দিছো 1.5 কাপ জোখত বেসন 1 কাপ দি দিলো আৰু আধা কাপ দিলো ইয়াত আৰু আধা চামুচতকৈ অকণমান কম কাল জিৰা দিছো আৰু দিছো আধা চামুচ জিৰা গুৰি আৰু দিছো আধা চামুচ ৰঙা জলকীয়াৰ গুৰি সোৱাদ অনুসৰি নিমখ প্ৰয়োজন অনুসৰি হালধি আৰু অকণমান দিছো মই গৰম মছলা আৰু 3 চামুচ মান জোখত মই চাউলৰ গুৰি দি দিছো আৰু এতিয়া মই গোটে বস্তুখিনি ভালদৰে মিলাই লম আৰু এতিয়া মই গোটে বস্তুখিনি ভালদৰে মিলাই লম আৰু তাৰ পিছত অলপকে পানী দি মই বেটাৰ এটা বনাই লম ইয়া চাওক মই অলপকে পানী দিছো কাৰণ বেটাৰটো বেছিকে পাতল হ'ব নালাগিব যদি বেছিকে পানী দি দিয়ে তেতিয়া পাতল হ'ব পাৰে আৰু যদি কেনেবা কৰি পাতল হৈ যায় তেনেহলে আৰু অকণমান বেসন দি দিব চাওক আমাৰ বেটাৰটো বনাই ৰেডি হৈ গল বেটাৰটো এনেকুৱা হ'ব লাগিব এয়া চাওক চামুচখনেৰে মই দেখাই দিছো আৰু এবাৰ আঙুলি এটাৰে দেখাই দিছো যাতে আঙুলিটোৰ কাটত গোটেখিনি ভালদৰে লাগি ধৰে আৰু এইখিনিও মই 10 মিনিট সময়ৰ কাৰণে এনেকৈ ৰাখি দিম আমাৰ 10 মিনিট সময় হৈ গল আৰু মই বেটাৰটো এবাৰ ভালদৰে লৰাই লৈছো আৰু এবাৰ চামুচখনেৰে দেখাই দিছো এফালে মই কেৰাহী এখন গৰম দি তাত ৰিফাইন তেল দি দিছো আৰু তেলখিনি ভালদৰে গৰম হ'ব লাগিব তেতিয়াহে বৰাখিনি ভালদৰে ফুলি উঠিব আৰু এতিয়া মই ৰঙালাওৰ পিচবোৰ লৈ বেটাৰটোত ভালদৰে লগাই লৈছো এছক চামুচেৰে মই ভালকে লগাই লৈছো আৰু এখন কাটা চামুচ দি মই তেলখিনি দি দিম এয়া মোৰ প্ৰথমখন দিয়া হৈ গল তেলখিনি ভালদৰে গৰম হ'ব লাগিব কিন্তু ধোৱা লোৱা গৰম নহয় জ্বলি যাব পাৰে এনেকৈ মই ওলটাই দুইফালৰ পৰা ভালদৰে ভাজি লম আৰু ঠিক একে ধৰণে মই আৰু এটা দি দিম এইটো মই দি দিলো চাওক এইখন মোৰ ভালদৰে ফুলি উঠিছে কাৰণ তেলখিনি তেতিয়া ভালদৰে গৰম হৈ উঠিছিল সকলোৱে জানে যে প্ৰথমৰখন বেয়াই হয় বুলি আৰু এতিয়া আমাৰ প্ৰায় হৈ গৈছে চাওক মই এখন ওলাই লৈছো আৰু এইখনো হৈ গল এইখন চাওক কিমান ধুনীয়াকৈ ফুলি উঠিছে আৰু এনেকৈ মই গোটেইখিনি ভাজি লৈছো আৰু এতিয়া মই প্লেট এখন উলিয়াই আপোনালোকক দেখাই দিছো আৰু অকণমান নগা ধনিয়া পাত ছটিয়াই দিছো দেখিবলৈ ধুনীয়া হ'ব বুলি আৰু এখন মই ভাঙি দেখাই দিছো ইয়াক ভালকৈ ভিতৰলৈকে সিজি উঠিছে
যদি আপোনালোকে এনেকৈ বনাই খোৱা নাই এবাৰ বনাই খাবচোন খাবলৈ খুবেই টেষ্টি হয় যদি মোৰ ভিডিওটো চাই ভাল লাগিছে তেনেহলে লাইক কমেন্ট শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিসকল মোৰ চেনেলৰ নতুন হয় প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো অল কৰি দিব মোৰ আহিবলগীয়া নতুন ভিডিওসমূহ পাই থাকিবৰ কাৰণে ভিডিওটো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ পুনৰ লগ পাম আপোনালোকক নতুন এটা ভিডিও লৈ আজিলৈ ইমানে বাই বাই